নতুন বাক্য আছে 390 নিউ কালার আম বুকিং আছে নাকি বাবা গাইস ওয়েলকাম মাই ইউটিউব চ্যানেল এগেইন এটা মই কৈছো শিবসাগরলৈ শিবসাগর দিলালে যা নামা প্লেটো লগাই নুগে যেহেতু তিনি মাহ মান হল নামা প্লেট এতিয়া লাগে লগোৱাগে নাই গৈ তাকে নামা প্লেটখন লগামগে আজি গ্লাস গ্লাস লগাই আনিছো নাম ফটো মাৰিব নে কি নাম্বাৰ প্লেটৰ গ্লাছ লগাই নিব লাগিব বুলি কৈছে বাকী ভিডিঅ'টো চাই থাকক এখন হাতে বনাই আছো ভিডিঅ' সেইটো কাৰণে অলপ দিগদাৰ হৈছে ৰ'দটো দিছে ভাল লাগিছে কালিৰ পৰা বৰষুণ দি আছিলে পুৰা ধৰা পিটা ভিডিঅ'টো গৈ তাত লগ পাই আছো চাই থাকিব বাকি ভিডিও চাই থাকক একদম গৈ ডিলাৰত নাম্বাৰ প্লেট পাম তাত লগ পাই আছো কথাটো দেখা নাই মানে তেল আছিলে লো ফিউল লেভেল মানে কেছটো কি হ'ল অৰিজিনেলখন লগালে আকৌ কটা মেলা কৰি থাকিব লাগিব ন তাতকৈ বোলো তেল ডাডিখন কিনি লগাই লৈ যাওঁ তাৰপিছত একেচোতে কামটো হৈ যাব এক গুৰি দুই চিকাৰ সেইটো কাৰণে মানে এখন কিনি লগাই দিলোঁ এতিয়া অ' তাত গৈ কটা মেলা কৰি থ'ব নালাগে পাছত মেগনেট হয় মানে এখন মেগনেট আহি পাই গলোহি নতুন বাইকখন আছে 390 নিউ কালাৰ অ বুকিং আছে নেকি কাবা বুকিং নোহোৱাকে পাই যাব নি বুকিং নোহোৱাকে পাই যাব নি কালাৰনো কিবা আনিছে অকল ক'লা দিব লাগিছিল লাভলেটো পাই যাওক গুগল চক AA03AZ88 5 2 লিঙৰ দোকানখনত সোমাইছোঁ আগৰ তেল তেৰে তেলাৰি খণ্ডখনৰ মানে অলপ 390 ষ্টাইলৰ ওপৰত দি দিওঁ বুলি ভাবিছোঁ তো যিহেতু তলত আছে ওপৰত দিলে চাল লাগিব নাই মানুহ চানুহ নাই দাইকেইজন ভাত খাবলৈ গ'ল গৈ আছোঁ তাকে ইয়াত এইটো কাৰেং তিনিআলি বুলি কয় কাৰেং তিনিআলি এইটো অলপ মই উঠি বুলিয়ে দেখিব ৰংঘৰটো কমেণ্ট এটা কৰি দিব বাইকখন কেনেকুৱা লাগিছে তেল হেৰিখন লগাওঁতে চবেই ভাল নালাগিবও পাৰে মোৰ কিন্তু ভাল লাগিছে সেইটো কাৰণে মই লগালোঁ আৰু বাইকখনত লাহে লাহে মডিফাই দুটামান দিম মডিফাই মানে কি আৰু ৰেটিং দুটামান মাৰিম ভালকৈ চালকৈ আৰু কিবাকিবি কৰিম আৰু চাই থাকিব ভিডিঅ' তিনিও দিমেই আপোনালোকক দিমেই আৰু আপোনালোকে ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব তেতিয়া ভাল লাগে লাইক চাইক ক'লে পাতি লগাব লাগিব আৰু পেনা লগাব লাগিব
বৰ্তমান ঘৰ আহি পাই গ'লোহি। যোনটো পাতিকেইটা লগাম বুলি কৈছিল ন, তাত মানে পাতিকেইটা বনাই দিলে তেওঁলোকে ৱেল্ডিং মাৰি, কিন্তু তেওঁলোকে ফিটিং কৰিব নোৱাৰোঁ বুলি ক'লে। মই বোলো আকৌ বেলেগত ফিটিং কৰিব লাগিব, চক সেইকাৰণে নাৱা প্লেটখনেই ৰখাই দিলোঁ, আকৌ গৈ লগাব লাগিব। ফাইনেল লুকটো চাওক আপোনালোকে, বাইকখন এটা চিনেমেটিক শ্বটৰ লগত দেখাই দিছোঁ। I got so much motherfucking design on right now. Break it down, bring it back, make it clap. I got three old thoughts, new block, where that damn bitches on my line, and you know they come strapped. Oh, video do bhal pale like korbo, comment korbo, share korbo, and subscribe korbo.